অহা 27 অক্টোবৰ তাৰিখে সমগ্ৰ অসমজুৰি হ'বলগীয়া এডিআৰএ পৰীক্ষাৰ বাবে আন দুইবাৰৰ দৰে এইবাৰো উত্তৰ পূব সীমান্ত ৰেলৰ ফালৰ পৰা স্পেচিয়েল ট্ৰেইনৰ ব্যৱস্থা কৰা হৈছে। ইয়াতে মুঠ 5খন স্পেচিয়েল ট্ৰেইন চলোৱা হ'ব। এই 5খন স্পেচিয়েল ট্ৰেইনৰ ভিতৰত এখন ট্ৰেইন মৰিয়নীৰ পৰা নাৰেঙ্গীলৈকে, এখন ট্ৰেইন আলিপুৰদুৱাৰৰ পৰা কামাখ্যালৈকে, এখন ট্ৰেইন হৈগড়গাঁৱৰ পৰা গুৱাহাটীলৈকে, এখন ট্ৰেইন কৰিমগঞ্জৰ পৰা শিলচৰলৈকে আৰু এখন ট্ৰেইন জামিৰাৰ পৰা শিলচৰলৈকে চলোৱা হ'ব। লগতে এই 5খন ট্ৰেইন পৰীক্ষাৰ পিছত 27 তাৰিখে গধূলি পুনৰ তেওঁৰ অৰিজিনেল লোকেশ্যনলৈকে আকৌ উভতি আহিব। এই ট্ৰেইনৰ ফলত আমি আশা কৰিছোঁ যে সকলো পৰীক্ষাৰ্থীৰ বাবে লাভ হ'ব আৰু তেওঁলোকে ইয়াৰ সুবিধা ল'ব পাৰিব। সকলো পৰীক্ষাৰ্থীলৈ পৰীক্ষাৰ শুভেচ্ছা জনালোঁ উত্তৰ পূব সীমান্ত ৰেলৰ ফালৰ পৰা। অহা 27 অক্টোবৰ তাৰিখে সমগ্ৰ অসমজুৰি হ'বলগীয়া এডিআৰএ পৰীক্ষাৰ বাবে আন দুইবাৰৰ দৰে এইবাৰো উত্তৰ পূব সীমান্ত ৰেলৰ ফালৰ পৰা স্পেচিয়েল ট্ৰেইনৰ ব্যৱস্থা কৰা হৈছে। ইয়াতে মুঠ 5খন স্পেচিয়েল ট্ৰেইন চলোৱা হ'ব। এই 5খন স্পেচিয়েল ট্ৰেইনৰ ভিতৰত এখন ট্ৰেইন মৰিয়নীৰ পৰা নাৰেঙ্গীলৈকে, এখন ট্ৰেইন আলিপুৰদুৱাৰৰ পৰা কামাখ্যালৈকে, এখন ট্ৰেইন হৈগড়গাঁৱৰ পৰা গুৱাহাটীলৈকে, এখন ট্ৰেইন কৰিমগঞ্জৰ পৰা শিলচৰলৈকে আৰু এখন ট্ৰেইন জামিৰাৰ পৰা শিলচৰলৈকে চলোৱা হ'ব। লগতে এই 5খন ট্ৰেইন পৰীক্ষাৰ পিছত 27 তাৰিখে গধূলি পুনৰ তেওঁৰ অৰিজিনেল লোকেশ্যনলৈকে আকৌ উভতি আহিব। এই ট্ৰেইনৰ ফলত আমি আশা কৰিছোঁ যে সকলো পৰীক্ষাৰ্থীৰ বাবে লাভ হ'ব আৰু তেওঁলোকে ইয়াৰ সুবিধা ল'ব পাৰিব। সকলো পৰীক্ষাৰ্থীলৈ পৰীক্ষাৰ শুভেচ্ছা জনালোঁ উত্তৰ পূব সীমান্ত ৰেলৰ ফালৰ পৰা। অহা 27 অক্টোবৰ তাৰিখে সমগ্ৰ অসমজুৰি হ'বলগীয়া এডিআৰএ পৰীক্ষাৰ বাবে আন দুইবাৰৰ দৰে এইবাৰো উত্তৰ পূব সীমান্ত ৰেলৰ ফালৰ পৰা স্পেচিয়েল ট্ৰেইনৰ ব্যৱস্থা কৰা হৈছে। ইয়াতে মুঠ 5খন স্পেচিয়েল ট্ৰেইন চলোৱা হ'ব। এই 5খন স্পেচিয়েল ট্ৰেইনৰ ভিতৰত এখন ট্ৰেইন মৰিয়নীৰ পৰা নাৰেঙ্গীলৈকে, এখন ট্ৰেইন আলিপুৰদুৱাৰৰ পৰা কামাখ্যালৈকে, এখন ট্ৰেইন হৈগড়গাঁৱৰ পৰা গুৱাহাটীলৈকে, এখন ট্ৰেইন কৰিমগঞ্জৰ পৰা শিলচৰলৈকে আৰু এখন ট্ৰেইন জামিৰাৰ পৰা শিলচৰলৈকে চলোৱা হ'ব। লগতে এই 5খন ট্ৰেইন পৰীক্ষাৰ পিছত 27 তাৰিখে গধূলি পুনৰ তেওঁৰ অৰিজিনেল লোকেশ্যনলৈকে আকৌ উভতি আহিব। এই ট্ৰেইনৰ ফলত আমি আশা কৰিছোঁ যে সকলো পৰীক্ষাৰ্থীৰ বাবে লাভ হ'ব আৰু তেওঁলোকে ইয়াৰ সুবিধা ল'ব পাৰিব। সকলো পৰীক্ষাৰ্থীলৈ পৰীক্ষাৰ শুভেচ্ছা জনালোঁ উত্তৰ পূব সীমান্ত ৰেলৰ ফালৰ পৰা।